প্রথমতে অলপ থাকে আৰু মানে সলি মানুহ এজনী কয় যে বিজনেস কৰিবলে অলপ কেনেকা কৰিবি কেনেকা নাই পাৰিবি নে নাই কাৰণ মু ফেমিলি তেনেকা বিজনেস কৰা মানুহ নাই সো আই এম দ্য ফার্স্ট লেডি জুনে মানে এটু স্টেপ লৈছে আৰু এমবিএ ডিগ্ৰী লোৱাৰ পাছত যুৱতী গৰাকীয়ে চাকৰি কৰিছিল কোম্পানীত আফটাৰ মু এমবিএ কমপ্লিশনৰ পাছত মই চাকৰিত হুমালো প্ৰথমতে চাকৰিত হুমোৱা পাছত দুবছৰমান চাকৰিত মানে খাটিলো কিন্তু এদিন তেও ভাবিলে যে নিজাববীয়াকৈ ব্যৱসায় এটা কৰা ভাল হ'ব সেয়ে লকডাউনৰ সময়ত চাকৰি এৰি ব্যৱসায়ৰ পৰিকল্পনা কৰিলে চাকৰিটো এৰি মই ইয়াত আহিছোঁ অহা পাছত নিজৰ যেতিয়া মই লকডাউনৰ টাইমত যেতিয়া মই ভাবিছোঁ যে ষ্টাৰ্টটো কৰিম বুলি এটা কিছু নিজৰ ষ্টাৰ্টআপটো কৰিম বুলি ভাবিছিলোঁ পিছে কি কৰিম বুলি ভাবাটো মানে মই অলপ মানে কনফিউজ হৈ আছিলোঁ প্ৰথমতে মই ভাবিছোঁ যে মানে কেফে ষ্টাৰ্ট কৰিম চ' লটছ অফ থটছ লাইক আৰ কামিং চ' দেট টাইম মই ভাবিছোঁ যে এটা গ্ৰচাৰী শ্বপ যেনেকৈ এটা গ্ৰচাৰী শ্বপ কৰিলে যে মানুহবোৰৰ চবতকৈ বেছি লগা থকা বস্তুটো মানে কি হয় খোৱা বোৱা বস্তু যোনটো বস্তু মানে কেতিয়াও আমাৰ মানে মানে বন্ধ নহয় আমি চব কৰি হেৰি মানে বন্ধ কৰোঁ কিন্তু আমি খোৱা বস্তুটো আমি মানে কেতিয়া মানে বন্ধ নকৰোঁ চ' সেইকাৰণে গ্ৰচাৰীটো মোক এইটো আহিলে এনেদৰে লখিমপুৰ নকাৰীত তেওঁ আৰম্ভ কৰিলে এম বি এ মাৰ্ট এয়া লখিমপুৰৰ এগৰাকী যুৱতী সুমি ছেত্ৰীৰ কাহিনী নমস্কাৰ মোৰ নাম সুমি ছেত্ৰী আৰু মই লখিমপুৰত মোৰ ঘৰ আৰু আজি মই আপোনাক চবলৈ এম বি এ মিনি মাৰ্টত মই স্বাগতম জনাইছোঁ এতিয়া আপুনি ষ্টাৰ্ট কৰিব পাৰিব ইয়াত আপুনি এইটো আপোনাৰ মানে আমাৰ চকলেট ছেকশ্যন হয় ইয়াত আপুনি লাইক অল টাইপ অফ আপুনি চকলেটছ ইয়াত মানে পোৱা যাব হয় এতিয়া আপুনি চাব পাৰে ইনক্লুডিং য়োগা বাৰ আমি য়োগা বাৰো থওঁ ইয়াত যোনে লাইক হেলথ কনচিয়াছ মানুহ যোনে মানে বেছি ডায়েট ফ'ল' কৰে তেখেতৰ কাৰণে য়োগা বাৰ ইনক্লুডিং আপোনাৰ ভেৰাইটিজ আছে এইটো আপোনাৰ কুকিজ ডাৰ্ক চকলেট হৈ গ'ল আৰু এইটো আপোনাৰ অ'টছ অ'টছ ফ্লেভাৰ হৈ গ'ল যেনে মানে যেনেকৈ ধৰণৰ আপুনি চকলেট বিচাৰে ডাৰ্ক চকলেট ব্ৰাউন চকলেট আপুনি মিল্ক চকলেট হওক এভৰিথিং এভৰি কাইণ্ড অফ চকলেট আপুনি পোৱা যাব আৰু ইয়াত মিলছ ব্ৰেকফাষ্ট মিল আপুনি হেৰি পাই যাব যেনেকুৱা আপোনাৰ অ'টছ হৈ গ'ল কেলগছৰ কুৱেকাৰ এণ্ড এইটো আপোনাৰ ওপৰ চাওক ইয়াত আপোনাৰ আনচুইটেণ্ড অ'টছ স্পেচিয়েলি ফৰ ডায়েবেটিছ পেচেণ্ট হয় এইবোৰ চব আৰু ইয়াত আপুনি চকোজ এইটো আপোনাৰ ব্ৰেকফাষ্ট মিল আপুনি মানে মানে ক'ব পাৰে আৰু ইয়াত যোনে মানে বেছি ডায়েট ফ'ল' কৰে তেখেতৰ কাৰণে মানে ভালকৈ থোৱা আছে আৰু এইটো ছেকশ্যন হৈ গ'ল আপোনাৰ স্পেচিয়েলি ফৰ মানে ক্লিনিং পাৰ্পাছ ইয়াত আপোনাৰ চাৰ্ফ চাবোন বাচন ধোৱা চাবোন কাপোৰ ধোৱা চাবোন গা ধোৱা ইয়াত চব আপুনি মানে পাই যাব ইনক্লুডিং ডিছকাউণ্ট আপুনি লাইক যিখিনি বস্তু আপুনি ইয়াত ল'ব ডিছকাউণ্টটো মানে ইনক্লুড থাকে এণ্ড আৰু এইটো ছেকশ্যনটো আপুনি চাব পাৰিব ইয়াত আমাৰ মানে কচমেটিক্স অইল হৈ গওক শ্বেম্পু হওক যেনেকুৱা এভৰি অল কাইণ্ড অফ শ্বেম্পুজ আপুনি পাই যাব যদি ইনকেছ যোনটো শ্বেম্পু আপুনি বিচাৰে এইটো যদি ইয়াত নাই আমি অন ডিমাণ্ড কাষ্টমাৰ অন ডিমাণ্ড আমি বস্তুটো মানে আমি মই দোকানত আনো যাকে মানে কাষ্টমাৰ ডিচএপইণ্ট নহওক আৰু স্পেচিয়েলি ইয়াত চেনিটেৰী পেডছবোৰ থোৱা আছে স্পেচ আপুনি ষ্টেফ্ৰী চফি এভৰি কাইণ্ড অফ ইয়াত উইস্পাৰ হৈ গওক আৰু তলত আমাৰ বেবী ডাইপাৰবোৰ থোৱা আছে তলত অল কাইণ্ড অফ লাইক অল চাইজৰ আপুনি ডাইপাৰ মানে ইয়াত আপুনি পাই যাব এণ্ড এইটো পাৰ্ট আপোনাৰ টুথপেষ্ট ব্ৰাছ ইয়াত এভেইলেবল থাকে চাবোন অল কাইণ্ড অফ চাবোন আপুনি ইয়াত চাব পাৰিব যেনেকুৱা আপোনাৰ ৱাইল্ড ষ্টোন হওক পতঞ্জলীৰ হওক ডেটল চিন্থল এভৰিথিং এণ্ড ইয়াত আপোনাৰ দিছ ছেকশ্যন ইজ বেচিকেলি মই ইয়াত অইল আৰু চাউল আৰু ইয়াত দালি দালি স্পেচিয়েলি এইটো এইটো ছেকশ্যনটো মানে দালি চাউল আৰু নিমখ এইবোৰ থৈছোঁ আপুনি ইয়াত লাইক অল কাইণ্ড অফ দালি চিৰিয়েলছ আপুনি ইয়াত পাব যেনেকৈ আপুনি ইয়াত দেখা হৈছে আৰু ইয়াত তেল হয় স্পেচিয়েলি তেলৰ যোনটো ডিছকাউণ্ট থাকে আপুনি যোনটো ৰেটত আপুনি বাহিৰত পাব তাতকৈ আপুনি কমত ইয়াত পাই যাব আৰু স্পেচিয়েলি ইয়াত বাচমতি চাউলৰ থৈছোঁ ভেৰাইটিজটো থৈছোঁ ইয়াত বাচমতি চাউলৰ
আৰু তলত আপোনাৰ আটা আছে, 5 কিলো, 2 কিলো, 1 কিলো। আৰু এফালে আপোনাৰ মছলা, ইয়াত আমাৰ মছলা আছে, এভৰিডে হওক, কেচৰ হওক, ইয়াফিৰ আপোনাৰ ভিক্টৰীৰ হওক, যোনটো আপোনাৰ আমাৰ এইটো ভিক্টৰীৰ যোনটো মানে এইটো প্ৰডাক্টটো খুব ভাল, খুব ফ্ৰেছ। আৰু তলত আপুনি চাপাত দেখিব, চাপাত আছে আমাৰ ইয়াত। আৰু ইয়াত আমাৰ ড্ৰাই প্ৰডাক্টো আছে, যেনেকুৱা ৰেড চিলি হৈ গ'ল, তেজপাত হৈ গ'ল, তেনেকুৱা পাই যাব। আৰু এইটো পাৰ্ট আমাৰ আচাৰ, যেনেকুৱা পনীৰ, এইবোৰ আপুনি মানে পাই যাব, পাস্তা, জেম, ওপৰ আছে আমাৰ চচ, এইবোৰ আছে। তাৰপিছত এইটো ছেকশ্যনটো স্পেচিয়েলি ফৰ বিস্কিটছ, স্নেক্স আইটেম ইয়াত আপুনি পাই যাব। ওপৰ যোনটো স্নেক্স থাকে আৰু মানে চল্টি স্নেক্স, আৰু এইটো লাইন, এইটো ছেকশ্যনটো স্পেচিয়েলি ফৰ বিস্কিটছ, চুইট বিস্কিটছ, ডায়েবেটিছ, আনচুইটেণ্ড বিস্কিট সব ইয়াত পাই যাব। লখিমপুৰৰ সুমি ছেত্ৰীয়ে কিদৰে চলাইছে ব্যৱসায় তেওঁ মুখেৰে জানো আহক। নমস্কাৰ, মোৰ নাম সুমি ছেত্ৰী। চ' এইটো মাৰ্ট অ'পেন কৰাৰ আগত মই গুৱাহাটীত প্ৰথমতে জব কৰি আছিলোঁ, তাৰপিছত মই আকৌ বেংগালোৰ গ'লোঁ। তাৰপিছত মই তেনেকৈ আৰু আফটাৰ মোৰ MBA কমপ্লিশ্যনৰ পাছত মই চাকৰিত সোমালোঁ। প্ৰথমতে চাকৰিত সোমোৱাৰ পাছত 2 বছৰমান চাকৰিত মানে খাটিলোঁ। তাৰপিছত বাহিৰত থাকি যে এনেকুৱা লাগিছে যে বাহিৰতো চবেই যায়, যে নিজৰ জেগাত আহি নিজে নিজৰ জেগাত অলপ কণ্ট্ৰিবিউচন দিব পৰাটো মানুহে কি কৰে, যে আৰু আজিকালি চবে মেক্সিমাম মানুহে, ল'ৰা হওক, ছোৱালী হওক, ইউথ, আমাৰ নিচিনা ইউথ আজিকালি চবে চাকৰি বুলি মানে বেছি প্ৰিফাৰ কৰে, যে চাকৰি লাগেহে। চ' লাইক বিজনেছ লাইনত ভাবিলে সিহঁতে অলপ ৰিস্ক ফেক্টৰটো থাকে বুলি অলপ মানে সাহস নকৰে, যে নাই বিজনেছ কৰিলে অলপ ৰিস্ক থাকে, যে কেনেকুৱা মানে বিজনেছ কৰিম, এইবোৰ ভাবি মানে সিহঁতে মানে অলপ মানে নোৱাৰে, মানে পটককৈ মানে সাহস ল'বলৈ মানে ষ্টেপ ল'ব নোৱাৰে। সেইকাৰণে মই চাকৰিটো এৰি মই ইয়াত আহিছোঁ। অহাৰ পাছত নিজৰ যেতিয়া মই লকডাউনৰ টাইমত যেতিয়া মই ভাবিছোঁ যে ষ্টাৰ্টটো কৰিম বুলি, এটা নিজৰ ষ্টাৰ্টআপটো কৰিম বুলি ভাবিছিলোঁ, পিছে কি কৰিম বুলি ভবাটো মানে মই অলপ মানে কনফিউজ হৈ আছিলোঁ। প্ৰথমতে মই ভাবিছোঁ যে মানে কেফে ষ্টাৰ্ট কৰিম, চ' লটছ অফ থটছ লাইক আৰ কামিং। চ' ডেট টাইম মই ভাবিছোঁ যে যেনেকুৱা এটা গ্ৰচাৰী শ্বপ, যেনেকুৱা এটা গ্ৰচাৰী শ্বপ কৰিলে যে মানুহবোৰৰ চবতকৈ বেছি লগা থকা বস্তুটো মানে কি হয়, খোৱা বোৱা বস্তু, যোনটো বস্তু মানে কেতিয়াও আমাৰ মানে মানে বন্ধ নহয়। আমি চব কৰি হেৰি মানে বন্ধ কৰোঁ, কিন্তু আমি খোৱা বস্তুটো আমি মানে কেতিয়াও মানে বন্ধ নকৰোঁ। চ' সেইকাৰণে গ্ৰচাৰীটো মোক এইটো আহিলে আৰু মানে মনত আহিলে যে গ্ৰচাৰী কৰাৰ পাছত কি হয়, আমাৰ মই যেনেকুৱা এটা দোকান ষ্টাৰ্ট কৰাৰ পাছত এটা মানুহ মানে মোক মানে মোৰ দোকানৰ পৰা এটা মানুহ মানে এটা ফেমিলিক মই কেনেকৈ মানে এটা মানে কণ্ট্ৰিবিউট কৰিব পাৰোঁ হয়। চ' ষ্ট্ৰাগলটো আছিলে, ষ্ট্ৰাগল বহুত আছিলে, পিছে আজিকালি অলপ ফেমিলিক কনভিন্স কৰাটোৱে চবতকৈ ডাঙৰ কথা, যে এটা বিজনেছ কৰিম বুলি এইটো এটা পাৰ্ট থাকে। আৰু আৰু মানে চবতকৈ আৰু ডাঙৰটো মানে আপোনাৰ মানে পইচা লাগে, মানে আপোনাৰ কেপিটেলটো চবতকৈ ডাঙৰ। আৰু ইয়াত মানে আপুনি ষ্টাৰ্টটো কৰিম বুলি আপুনি ভাবে, ইনভেষ্টমেণ্টটো চবতকৈ ডাঙৰ কথা, আপুনি কিমান ইনভেষ্ট কৰিব লাগে, আৰু কাৰ ছাপোৰ্ট, ছাপোৰ্টো চবতকৈ ডাঙৰ কথা হয়। আৰু ইয়েছ, মোৰ পেৰেণ্টছে মোক বহুত ছাপোৰ্ট কৰিছে এইটোত। আৰু প্ৰথমতে অলপ থাকে আৰু মানে ছোৱালী মানুহ এজনীয়ে কয় যে বিজনেছ কৰিবলৈ অলপ কেনেকুৱা কৰিবি, কেনেকুৱা নাই, পাৰিবি নে নাই, কাৰণ মোৰ ফেমিলিত তেনেকুৱা বিজনেছ কৰা মানুহ নাই। চ' আই এম দ্য ফাৰ্ষ্ট লেডি যোনে মানে এইটো ষ্টেপ লৈছে আৰু। চ' এতিয়া প্ৰথমতে লাইক অলপ ষ্ট্ৰাগল থাকে, মই এতিয়া ষ্ট্ৰাগলিং ফেজতে আছোঁ বাৰু। চ' এইটো মোৰ দোকান ষ্টাৰ্ট হোৱা এতিয়া 3 মান্থছ হৈছে। চ' লাহে লাহে মেইন আমাৰ বিজনেছ ষ্টাৰ্ট কৰা মেইন মটিভটো কি হয়, যে আমি অনলি নিজৰ কাৰণে মানে ভাবিব নালাগে, আমি চবৰ কাৰণে মানে মানে এজ ইণ্ডিভিজুৱেলি আমি নিজৰ কাৰণে মানে যে এইটো মোৰ কাৰণে হয় বুলি মানে ভাবিলে নহয়। আমি চবক আমি মই মানে এইটো বস্তুটো কি হৈছে, যে এইটো মই চাকৰি কৰিলে কি হয়, অনলি ফৰ আছ। এতিয়া মই যোনটো বিজনেছ কৰিছোঁ এইটো মই মানে যে মোক চাই মে বি কোনোবা এটা মানে ইনস্পায়াৰ হ'ব পাৰে, যে ঠিক আছে ময়ো কৰিব পাৰিম, তেনেকুৱা কোনোবা এটাতো মানে ষ্টেপ ল'ব লাগে। চ' এইটোহে মানে প্ৰপাৰলি যে এতিয়া এষ্টাব্লিছমেণ্টটো হৈ মানে পূৰা হোৱা নাই,
লাহে লাহে বস্তুটো হৈ থাকে। পেচেন্স সবতকৈ ডাঙৰ কথা হয়, আৰু পেচেন্স নহ'লে অলপ বিজনেছ আগবঢ়াবলৈ অলপ প্ৰব্লেম হয়। পিছে আপোনাক পেচেন্স লাগে, যে এনেকৈ এইটো চাকৰি নহয় যে আপুনি কাম কৰিলেও পইচা পাব, কাম নকৰিলেও পইচা পাব। ইয়াত আপুনি যদি এইটো লাইনত আপুনি সোমায়, এইটো লাইনত সোমালে আপুনি ষ্ট্ৰাগলটো কৰিব লাগিব, ন' ডাউট। আপুনি কেতিয়াবা ৰাতিলৈকে মানে থাকিব লাগিব, কেতিয়াবা মানে আপোনাৰ টোপনি নাহে, তেনেকুৱা মানে বহুতখিনি মানে থাকে বস্তুটো মানে। আৰু নিজক বহুত প্ৰিপেয়াৰ কৰিব লাগে যে আজি মই কি কৰিছোঁ আৰু মই কালি কি কৰিম, মানে কালি কি এক্সট্ৰা কৰিব পাৰিম যে কাষ্টমাৰে মানে নিজৰ মানে ফুলফিল মানে নিজৰ ডিমাণ্ডছটো মানে ফুলফিল কৰিব পাৰে। যে মানে কাষ্টমাৰ ছেটিছফেকশ্যনটো আমাৰ কাৰণে সবতকৈ ডাঙৰ কথা। এটা বিং এ বিজনেছ মেন ইফ এ বিং এ বিজনেছ উমেন, কাষ্টমাৰ ছেটিছফেকশ্যন সবতকৈ মানে ডাঙৰ কথা। যে ডিচএপইণ্ট নহওক, মানে আপোনাৰ দোকানত আহি মানে কোনোবা এটা কাষ্টমাৰ ডিচএপইণ্ট নহওক। আৰু ন' ডাউট প্ৰব্লেম থাকে, সবতে প্ৰব্লেম থাকে, সব জবতো প্ৰব্লেম থাকে, বিজনেছত মানে প্ৰব্লেম থাকে। পিছে এইটো ষ্টেপটো লোৱা এটা যোনটো মানুহৰ মানে মানে সাহসটো হ'ব লাগে যে এইটো মই ষ্টেপ লোৱাৰ পাছত ফিউচাৰত কি হ'ব। যে আপুনি বিজনেছ কৰা এইটো এবছৰ দুবছৰ কাৰণে নহয়, আপুনি চাকৰি কৰিলে বোলে আজি এবছৰ দুবছৰ কাৰণে কৰি মানে এৰিলে, বিজনেছ ইজ ফৰ লাইফ টাইম। আপুনি এবছৰ দুবছৰ কৰাৰ কাৰণ পাছত আপুনি বিজনেছটো এৰিব আপুনি নোৱাৰে, কাৰণ লছ থাকে নিজৰ। আৰু ইমান কষ্ট কৰি আপুনি মানে ইনভেষ্ট কৰিছে, আপুনি নিজৰ কেপিটেলটো আপুনি ইয়াত সোমাইছে, সেইকাৰণে আপুনি যেতিয়া যদি ভাবে আপুনি পাৰিলে, আপুনি পাৰিম বুলি ভাবিলেহে আপুনি কৰিব। যে মানে কৰিম বুলি আজি কৰিব কালি এৰি দিম এনেকুৱা নহয়, আপোনাৰ মাইণ্ডছেটটো বহুত ষ্ট্ৰং হ'ব লাগিব। আৰু কেতিয়াবা লছ বিয়াৰ কৰিব লাগিব, কেতিয়াবা যেনেকৈ এনেকুৱা নহয় যে আপোনাৰ সদায় ইনকাম হৈ থাকিব, সদায় মানে প্ৰফিট হৈ থাকিব, কেতিয়াবা লছো বিয়াৰ কৰিব লাগিব। কেতিয়াবা অলপ মানে বিজনেছত অনলি এটা ৰুল হয়, কাষ্টমাৰ ইজ অলৱেজ ৰাইট। কাষ্টমাৰ আপোনাৰ শুনিবই লাগিব, কাৰণ যি কাষ্টমাৰ ডিমাণ্ড কৰে এইটো আপুনি ফুলফিল কৰিব লাগিব। আৰু অভাৰঅল ইমানে আৰু লাইক আগ মানে আপোনালোকে মানে আশীৰ্বাদ যদি থাকে আৰু এইটো মানে মই আৰু এক্সটেণ্ড কৰোঁ আৰু আৰু আগবাঢ়ি যাওঁ। আপোনালোকে আহিব দোকানলৈ চাই যাব এবাৰ, আৰু আশা কৰোঁ যে আপোনালোকে ভাল পাব ইয়াত আহি।